সকলোকে সুপ্রভাত জানাই স্টুডিওত মই কবৰী আৰু দিব ওলাইছো আজিৰ দিনটোৰ বাতৰি শিৰোনাম আৰু আজি ছেপ্টেম্বৰৰ 26 তাৰিখ আহিন মাহৰ 9 তাৰিখ আৰু আজি শনিবাৰ আৰু আজিৰ দিনটোত কি কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাওঁ হক আৰু প্ৰথমে মোৰ হাতত আছে আজি অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু অসমীয়া প্ৰতিদিনত কি কি বাতৰি শিৰোনাম দখল কৰিছে চাওঁ আমি প্ৰথমে এটা বাতৰি শিৰোনাম দখল কৰিছে কৃষক বিদ্ৰোহ আৰু ইয়াতে উল্লেখ কৰিছে বিভিন্ন ঠাইত ৰেলপথ অৱৰোধ ভাৰত বন্ধত দেশজুৰি কৃষকৰ ধৰ্ণা বিক্ষোভেৰে প্ৰতিবাদ আৰু বিহাৰত ট্ৰেক্টৰ চলাই প্ৰতিবাদ লালু প্ৰসাদ যাদৱৰ পুত্ৰৰ পাটনাত সংঘৰ্ষ আৰু স্তব্ধ পঞ্জাৱ হাৰিয়ানা অসমতো দল সংগঠনৰ উত্তাল বিক্ষোভ আন এক শোকাবহ বাতৰিয়ে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী এছ পি বালাসুব্ৰমণিয়ামৰ দেহাৱসান আৰু আক্ৰান্ত হৈছিল কৰোণাত আৰু এতিয়া দেশজুৰি অনুৰাগীৰ শোক আৰু চেন্নাইৰ এখন চিকিৎসালয়ত শুকুৰবাৰৰ বিয়লি এক বজাত কৰোণাত আক্ৰান্ত হৈ মৃত্যু ঘটে দেশৰ জনপ্ৰিয় কণ্ঠশিল্পী এছ পি বালাসুব্ৰমণিয়ামৰ আন এক বাতৰি আছে পলাতক বিজেপি নেতা সন্দৰ্ভত আৰক্ষী নিযুক্তি বৰ্ডৰ অধ্যক্ষৰ বিস্ফোৰণ চি আই ডিৰ জিম্মাৰ পৰাই অন্তৰ্ধান দিব আৰু প্ৰদীপ কুমাৰৰ চাঞ্চল্যকৰ ভাষ্য প্ৰশ্নকাকত ফাদিলৰ পিছতে এজাহাৰসহ দীবন ডেকা গৌতমেছক চি আই ডিক গতাই দিছিলোঁ ইউ পি এছ চিৰ প্ৰশ্নকাকত চপোৱা হাই ছিকিউৰিটি প্ৰেছত চপোৱা হৈছিল প্ৰশ্নকাকত 19 ছেপ্টেম্বৰত নহয় 18 ছেপ্টেম্বৰতেই এছ পিসকললৈ প্ৰেৰণ কৰা হৈছিল প্ৰশ্নৰ ট্ৰাংক পঞ্চায়ত জনসংযোগৰ চাকৰি পতা প্ৰতিষ্ঠানেৰেও জড়িত আছিল দীবন ডেকা আৰু জনসংযোগত সন্দেহজনকভাৱে চাকৰি পাইছিল দীবনৰ পত্নীয়ে এতিয়া দীবন ডেকাৰ বাতৰি শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতত আৰু ইয়াতে উল্লেখ কৰিছে যে প্ৰদীপ কুমাৰ চাঞ্চল্যকৰ এক ভাষ্য ইয়াতে প্ৰকাশ পাইছে আৰু প্ৰশ্নকাকত ফাদিলৰ পিছতে এজাহাৰসহ দীবন ডেকা আৰু গৌতম মেছক চি আই ডিত গতাই দিছিলোঁ বুলি মন্তব্য প্ৰকাশ কৰিছে প্ৰদীপ কুমাৰে আৰু আন এক বাতৰি আছে পঞ্চায়ত জনসংযোগৰ চাকৰি পতা প্ৰতিষ্ঠানেৰেও জড়িত আছিল দীবন ডেকা আৰু জনসংযোগত সন্দেহজনকভাৱে চাকৰি পাইছিল দীবন ডেকাৰ পত্নীয়ে আন এক বাতৰি আছে পি কে দত্ত দীবন ডেকাৰ সন্ধানৰ এতিয়া অব্যাহত অভিযান আৰু 35 প্ৰাৰ্থীৰ তালিকা ওলাল এপল' হাস্পাতালৰ কম্পিউটাৰত আৰু হোটেল ভাৰ্গৱ ব্ৰেণ্ডৰ মেনেজাৰ ৰাহুল ডেকা গ্ৰেপ্তাৰ থেংক ইউ লজত পৰীক্ষা পতা প্ৰাঞ্জলক প্ৰশ্নকাকত দিছিল দীবন ডেকাই আন এক বাতৰি আছে ৰাজ্যপালৰ উদ্ধৃতিৰে মন্ত্ৰী হিমন্ত বিশ্বক ঘোষণা বি টি এ ডি এতিয়াৰে পৰা হ'ল বি টি আৰ আৰু 30 নৱেম্বৰলৈ নহয় নিৰ্বাচন আৰু সীমান্তত থকা বড়ো গাঁও অন্তৰ্ভুক্ত হ'ব কৰ্তন হ'ব অবড়ো গাঁও আৰু বৃদ্ধি পাব সমষ্টিৰ সংখ্যা অৱসৰী মুখ্য সচিব পি পি বাৰ্মাৰ নেতৃত্বত গঠন কৰা আয়োগে সকলো দিশ পৰ্যালোচনা কৰি দিব পৰামৰ্শ আৰু বি টি চিৰ নিৰ্বাচন 30 নৱেম্বৰলৈ নহয় বুলি ইয়াতে উল্লেখ কৰিছে ৰাজ্যপালৰ উদ্ধৃতিৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে 30 নৱেম্বৰলৈ নিৰ্বাচন নহয় যিহেতু কৰোণা এতিয়াও ভয়াৱহ ৰূপ ধৰি আছে আৰু তাৰ পিছতে আচলতে এই সিদ্ধান্ত লোৱা হৈছে আন এক বাতৰি আছে ইয়াতে উল্লেখ কৰিছে নলবাৰীত প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন কৰি প্ৰশ্নকাকতৰ ব্যৱসায় চলাইছিল কুলদীপে আৰু তালাচীত উদ্ধাৰ চাকৰিৰ পৰীক্ষাৰ এডমিট কাৰ্ড আৰু চিম কাৰ্ডসহ বহু নথি পত্ৰ আন এক গুৰুত্বপূৰ্ণ বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে কভিডৰ বিভীষিকাৰ মাজত নিৰ্বাচনৰ দিন ঘোষণা আয়োগৰ আৰু 28 অক্টোবৰৰ পৰা 3 পৰ্যায়ত বিহাৰত ভোট আৰু 10 নৱেম্বৰত গণনা ফলাফল মুখ্য নিৰ্বাচন আয়ুক্তই ক'লে মহামাৰীৰ মাজত এয়া হ'ব বিশ্বৰ বৃহত্তম নিৰ্বাচন আন এক বাতৰি আছে নিৰ্বাচনৰ দাবীত বি পি এফৰ বিক্ষোভ আৰু হাগ্ৰামা মহিলাৰী কটাক্ষ হিমন্ত বিশ্ব ইলেকশ্যন কমিশ্যনাৰ নেকি আৰু বি টি আৰত ৰাজ্যপালৰ অনুমোদনক অসাংবিধানিক আখ্যা আৰু যিহেতু হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে বি টি চিৰ নিৰ্বাচন আচলতে 30 নৱেম্বৰলৈকে নহয় আৰু তাৰ পিছতে হাগ্ৰামা মহিলাই কটাক্ষ কৰি কৈছে যে হিমন্ত বিশ্ব শৰ্মা ইলেকশ্যন কমিশ্যনাৰ নেকি আন এক বাতৰি আছে ক্ষোভত জ্বলিছে অবড়ো দল সংগঠন আৰু হিমন্ত বিশ্বৰ প্ৰতিকৃতি দাহ ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ আৰু নৱশৰণীয়াৰ হুংকাৰ সৰ্বসন্মত সিদ্ধান্ত নোহোৱাকৈ বি টি আৰ চুক্তিক কাৰ্যকৰী কৰিব নোৱাৰিব আৰু প্ৰকৃতাৰ্থত অসম আজি বিভাজিত হ'ল আৰু এই মন্তব্য ব্ৰজেন মহন্তৰ আন এক বাতৰি আছে কৰোণাক লৈ স্বাস্থ্যমন্ত্ৰীৰ নতুন নীতি নিৰ্দেশনা এতিয়াৰ পৰা বিমান যাত্ৰীয়ে হোম কোৱাৰেণ্টাইনত থাকিব নালাগে আৰু ৰেল বিমানত অহা কভিড আৰোগ্য ৰোগীয়ে কৰিব নালাগে পৰীক্ষা বিমান যাত্ৰীৰ বাবে নতুন এপ মুকলি
আনেক বাতৰি আছে নগাঁৱৰ বাতৰি এটা ঠিঙৰ বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে ইয়াতে উল্লেখ কৰিছে ঠিঙৰ লাঙিয়া নৃহংসতা কণমানি পুত্ৰৰ সন্মুখতে পিতৃক গুলিয়াই হত্যা কৰিলে দুৰ্বৃত্তয় আৰু নাবালিকা কন্যা বিয়া দাবী কৰা 10 লাখ নিদিয়াটোৱেই হ'ল অপৰাধ আৰু কণমানি পুত্ৰৰ সন্মুখতে আচলতে পিতৃক গুলিয়াই হত্যা কৰে দুৰ্বৃত্তয় এবাৰ মোৰ হাতত আছে দৈনিক অগ্ৰদূত বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে ভেকু ভাওনা হ'বগৈ নেকি প্ৰশ্নকাকত ফাদিলৰ গোচৰ তদন্ত পুঠি খলিহনা গ্ৰেপ্তাৰতে সকলো শেষ হোৱাৰ উপক্ৰম আৰু দীবন ডেকাৰ লেপটপ জব্দ যুগসূত্ৰ উদ্ধাৰৰ দাবী আৰু ইয়াতে উল্লেখ কৰিছে পি কে দত্তক কোনে দিছিল প্ৰশ্নকাকত বুলি প্ৰশ্ন উত্থাপন কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত ইয়াতে উল্লেখ কৰিছে যে একাধিক বিভাগত সংঘটিত 1000 কোটি টকীয়া বিয়াগুম কেলেংকাৰী গোচৰৰ দৰে আৰক্ষী উপ পৰিদৰ্শক পদৰ নিযুক্তিৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ তদন্ত প্ৰক্ৰিয়াও এতিয়াও আধাতে অন্ত পৰিব নেকি বুলি প্ৰশ্ন উত্থাপন কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰি আছে বি টি ডিৰ নাম বি টি আৰলৈ সলনি আদৰণি দল সংগঠন আৰু বি টি চি নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত সমদল বি পি এফৰ আন এক বাতৰি আছে অনুমতি নিদিয়ে স্বাস্থ্য বিভাগে আৰু এই মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু মুখ্যমন্ত্ৰীয়ে পাতিব সৰ্বদলীয় বৈঠক আৰু বি টি এ ডি গুচি হ'ল বি টি আৰ আৰু এমাহৰ ভিতৰতে গঠন বড়ো কছাৰী টেৰিটৰিয়েল কাউন্সিল আৰু 30 নৱেম্বৰলৈ নহয় বি টি চিৰ নিৰ্বাচন আন এক বাতৰি আছে চাহ উদ্যোগলৈ একাধিক সাহাৰ্য ঘোষণা ৰাজ্য চৰকাৰৰ আৰু 20% বোনাছ দিবলৈ আহ্বান আৰু বৃদ্ধি আৰক্ষীৰ খাদ্য ভাট্টা আন এক বাতৰি আছে গগৈ স্বাস্থ্যৰ উন্নতি আৰু পৰ্যবেক্ষণৰ বাবে আহিব এইমছৰ চিকিৎসক আৰু অক্টোবৰলৈ সকাহৰ ইংগিত মন্ত্ৰীৰ আৰু পুনৰ 18 কৰোণা ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত আন এক বাতৰি আছে 5 দশকৰ সংগীত জীৱনত কণ্ঠ দিলে 40 সহস্ৰাধিক গীতত আৰু কৰোণামুক্ত হৈও চিৰবিদায় ল'লে কণ্ঠশিল্পী এছ পি বালাসুব্ৰমণিয়ামে আৰু যিহেতু জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী কৰোণাত আক্ৰান্ত হয় কালিৰ দিনটোতে মৃত্যু হয় আৰু সেই বাতৰিয়ে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে আৰু চলমান খানৰ উত্থানৰ আঁৰত অৰিহণা 6টাকৈ ৰাষ্ট্ৰীয় বঁটা অৰ্জন কৰিছিল এছ পি বালাসুব্ৰমণিয়ামে আন এক বাতৰি আছে 20 দিনীয়া চাইকেল যাত্ৰাৰে গ্ৰামোন্নয়নৰ আঁচনিৰ সজাগতা আৰু প্ৰত্যেক যাত্ৰাৰ ফ্লেগ অফ মন্ত্ৰী নৱদলে আন এক বাতৰি আছে 3 কৃষি বিলৰ সংশোধন বাতিলৰ দাবীত এতিয়া ৰাজ্যজুৰি প্ৰতিলিপি দাহ আন এক বাতৰি ইয়াতে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে লক্ষ লক্ষ উইঘুৰ মুছলমানক বন্দী আৰু ধৰ্মীয় আচাৰ আচৰণতো বাধা প্ৰদানৰ অভিযোগ আৰু চীন চৰকাৰৰ ৰহস্যৰে আৱৰা বন্দী শিবিৰ নিৰ্মাণ আৰু 3 বছৰত চীনত ধ্বংস কেইবা হেজাৰ মছজিদ এবাৰ মোৰ হাতত আছে দৈনিক জনভূমি বাতৰি কাকতখন আৰু ইয়াতো পি কে দত্ত বাতৰি আৰু দীবন ডেকাৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে পি কে দত্ত দীবন ডেকাৰ সন্ধান নাই আৰু সমগ্ৰ দিনজুৰি বিভিন্ন স্থানত অভিযান মহানগৰীৰ এপল' হস্পিটেলতো তালাচী আৰু উদ্ধাৰ হৈছে উজনি নামনি আৰু বৰাক উপত্যকাত পি কে দত্তৰ বিশাল সম্পত্তি আৰু পি কে দত্ত মালিকানাধীন হোটেলৰ মেনেজাৰ গ্ৰেপ্তাৰ প্ৰশ্নকাকত ফাদিল চাকৰি বজাৰ চক্ৰ এতিয়া অন্ধকাৰত লগতে ইয়াৰ সমান্তৰালকৈ আন এক বাতৰি আছে যে 1400 বিঘাৰ চাহ বাগিচাৰ লগতে আছে এটা প্ৰসুদুপম বঙলা আৰু কাছাৰতো পি কে দত্তৰ সম্পত্তিৰ পাহাৰ আৰু এছ আই পৰীক্ষাৰ পূৰ্বে 2 জন ব্যক্তিৰ সৈতে ভালেমান দিন আছিলহি বঙলাত আৰু তদন্তৰ বাবে এতিয়া চি আই ডিৰ দল ৰাওনা হৈছে কাছাৰতো আন এক বাতৰি আছে প্ৰশ্নকাকত কাণ্ড আৰু নলবাৰীত আৰক্ষীৰ অভিযান নৱনিৰ্মাণ ভাৰতৰ সভাপতি কুলদীপ ৰাজবংশীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে প্ৰশ্নকাকত কাণ্ডৰ কাৰণে আচলতে এতিয়া নৱনিৰ্মাণ ভাৰতৰ সভাপতি কুলদীপ ৰাজবংশীকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অনেক বাতৰি আছে আৰু বিশিষ্ট চিকিৎসক তপন শইকীয়াৰ মত শীতকালত অসমত কৰোণাৰ প্ৰকোপ বৃদ্ধি পাব বুলি এতিয়া এই ভয়ানক মন্তব্য আগবঢ়াইছে বিশিষ্ট চিকিৎসক তপন শইকীয়াই আন এক বাতৰি আছে বিদেশী বেংক সংস্থা আদিৰ দ্বাৰা 1000 কোটি টকাৰ ঋণ লৈছে সোণোৱাল চৰকাৰে আৰু নিতৌ জনতাৰ মূৰত বাঢ়িছে ঋণৰ বোজা ধাৰত পুত গৈছে অসম আৰু সোণোৱাল চৰকাৰে ঋণ ল'লে 4314.06 কোটি টকা আৰু এটা খুব ভয়ানক বাতৰি ইয়াতে দৈনিক জনভূমিত শিৰোনাম দখল কৰিছে যে ইয়াতে উল্লেখ কৰিছে ধাৰত পুত গৈছে অসম আৰু সোণোৱাল চৰকাৰে ঋণ লৈছে 4314.06 কোটি টকা আৰু এতিয়া নিতৌ জনতাৰ মূৰৰ ওপৰত বাঢ়িছে ঋণৰ বোজা আন এক বাতৰি আছে এ টি চিৰ বাগিচাৰ শ্ৰমিকলৈ 20% বোনাছ ঘোষণা আৰু 3 বছৰলৈ চাহ বাগিচাসমূহৰ কৃষি আয়কৰ ৰেহাই আৰু প্ৰতি কেজি
অর্থডক্স চাহ উৎপাদন ব্যয়ত 7% হ্রাস সাহায্য দিব সরকারে আর প্রয়োজনীয় মেশিন ক্রয়ের 25% হ্রাস সাহায্য আগবাব সরকার ফলপ্র আন এক বাতৰি আছে রাজ্যত 30 লাখ লোকৰ করোনা পরীক্ষা সম্পন্ন আর দেশের ভিতর মৃত্যুর হার সর্বনিম্ন আন এক বাতৰি আছে এইমসর সঞ্চালকরে ভিডিও কনফারেন্স স্বাস্থ্যর কিছু উন্নতি হয়েছে আর কৃত্রিমভাবে দি থাকা হয়েছে অক্সিজেন আর আইসিইউ এটা চিকিৎসাধীন হয়ে আছে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ আন এক বাতৰি আগবাড়ি পর্যটন খণ্ডক পুনরুজ্জীবিতকরণের নতুন আসনি পর্যটন সঞ্জীবনী আর পর্যটনের জড়িত সকলে 1 লাখৰ পৰা 20 লাখ টকা পর্যন্ত ঋণ আর ঋণের বাবদ 3 বছর মরেটোরিয়াম থাকিব আর প্রথম বছর ঋণের সুদ সরকারে আদায় দিব আর আন এক আসনি ঘোষণা করা হয়েছে আর এই আসনিটির নাম হয়েছে পর্যটন সঞ্জীবনী আর পর্যটন খণ্ডক পুনরুজ্জীবিতকরণের এটা এই নতুন আসনি গঠন করা হয়েছে আন এক বাতৰি আছে সর্বদলীয় বৈঠক আহ্বান করব মুখ্যমন্ত্রী আর রাজ্য সরকারে ডিসেম্বরতে বিচারে বিটিসির নির্বাচন আন এক বাতৰি আছে মন্ত্রী বিধায়ক সাংসদের বিরুদ্ধে কোট কিমান গোচর চলি আছে তথ্য বিচারি মুখ্য সচিবলে উচ্চ ন্যায়ালয়ের পত্র এবার মূর হাতত আছে দৈনিক বাতৰি কাকতখন আর ইয়াতে আন এক বাতৰি প্রকাশ শিরোনাম দখল করেছে মোদী সরকারের বিরুদ্ধে রাজপথত কৃষক বিদ্রোহ আর রেল পথ অবরোধে এটা অচল হয়ে পড়েছে পাঞ্জাব হারিয়ানা এখন আলোকচিত্র আছে অমৃতসরত বিভিন্ন কৃষক সংগঠনের উত্তাল প্রতিবাদ আর এই দৃশ্য শুকুরবার আর অমৃতসর দৃশ্যর বিভিন্ন কৃষক সংগঠনের প্রতিবাদ সাব্যস্ত করেছিল আর এই আলোকচিত্রখানে শিরোনাম দখল করেছে দৈনিক বাতৰি কাকতখনত আন এক বাতৰি আছে গুজরাট দিল্লীত ভিন্ন স্থিতি মোদীর আর মুখ্যমন্ত্রী হয়ে থাকুতেই দাবি জানাইছিল ন্যূনতম সমর্থন মূল্যর নিশ্চিতি আর সমান্তরালকে উল্লেখ করেছে বিহার নির্বাচনের দিন ঘোষণা হল আর 3টা পর্যায়ত ভোট আর 10 নভেম্বর ফলাফল ঘোষণা করা হব বিহার নির্বাচনের আন এক বাতৰি আছে আর ইয়াতে উল্লেখ করেছে দিল্লী নে নেপালত আছে পি কে দত্ত আর পলাতক অভিযুক্ত এটা সন্ধান নাই আর তারপরে এই বাতৰি কাকতখনত শিরোনাম দখল করেছে ইয়াতে উল্লেখ করেছে দিল্লীত নে নেপালত আছে পি কে দত্ত আর প্রদীপ কুমারক দায়িত্ব দিবলৈ বহুতরে আগ্রহ আর অন্য বিভাগের প্রার্থী বাছনি করেছে আরক্ষী বোর্ডে আর RSS বিজেপি নেতার বহু আত্মীয় বিভিন্ন পদত নিযুক্তি আর 23 লাখ নিবনার ওসর দায়বদ্ধ নহয় সরকার বলে উল্লেখ করেছে দৈনিক বাতৰি কাকতখনত আন এক বাতৰি আছে শীঘ্রে BTC নির্বাচন অসম্ভব আর BTAD BTR নামকরণত রাজ্যপালের অনুমোদন আন এক বাতৰি আছে কোকৰাঝাৰত BPFৰ সমদল আর BTAD নাম সলনি করাটো অসাংবিধানিক বলে মন্তব্য করে হাগ্রামা মহিলারে আর কালির দিনটিতে আসলে BPFে সমদল উলাই নির্বাচন অতি শীঘ্রে অনুষ্ঠিত করার বাবে আন এক বাতৰি আছে আর খুলি দিলে 5খন গেট আর কার্বি লাংপির পানি এটা বুড়ালে 50খনকৈ গাঁও আর 5খন গেট খুলি দিয়ার পিছত আসলে কার্বি লাংপির পানিয়ে বুড়ালে 50খনকৈ গাঁও আন এক বাতৰি আছে ইয়াতে উল্লেখ করেছে চাহ উদ্যোগলৈ রাজ সাহায্য বাগিচা কৃষি আয়োগের রেহাই আর ATCর শ্রমিকে 20% পাব পূজার বোনাস এবার মই তুলি লৈছো অসমীয়া খবর বাতৰি কাকতখন আর ইয়াতে উল্লেখ করেছে সীমামূরিয়া বড়ো অবড়ো গাঁও অন্তর্ভুক্তি কর্তনের PP বর্মার নেতৃত্বত নতুন আয়োগ গঠন আর BTAD সলনি হলগৈ BTR আর রাজ্যপালের অধিসূচনা 30 নভেম্বরলৈ BTCর নির্বাচন বন্ধ রখার আর্জি ডক্টর হিমন্ত বিশ্ব শর্মার আর BTR নামাকরণ আদরণি UPPLর হাগ্রামাই নাটক করব জানে আর এই মন্তব্য প্রমোদ বড়োর আন এক বাতৰি আছে ইয়াতে বিতর্কিত 3 কৃষি বিধেয়ক গৃহীত করার বিরুদ্ধে একাধিক সংগঠনে আহ্বান জানিয়ে ভারত বন্ধর প্রতি সমর্থনত রাজ্যত শ্রমিক কৃষক সংগঠনের প্রতিবাদ আর এই আলোকচিত্রখানে ইয়াতে প্রাধান্য লাভ করেছে অসমীয়া খবর বাতৰি কাকতখনত আন এক বাতৰি আছে কোরপরা কেনেক উলাল SIৰ প্রশ্ন কাকত আর তদন্ত উয়াদেশ পয়া নাই আরক্ষী থ্যাংক ইউ লজ হোটেল ভার্গবর পর এপোলো হাসপাতাললৈকে আরক্ষী উপ পরিদর্শকর নিযুক্তির জাল আর কুখ্যাত পি কে দত্তই আরক্ষী খুবাইছে এটা জলা কলা আন এক SI প্রশ্ন কাকত ফাদিলরে আন এটা বাতৰি শিরোনাম দখল করেছে আর ইয়াতে উল্লেখ করেছে পরীক্ষার প্রশ্ন কাকত ক্রয় করা সকলো সমানে জগরিয়া আর এই মন্তব্য দাঙি ধরেছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে আর প্রশ্ন কাকত ফাদিলত জড়িত কোনো লোকে হারি যাব নোৱাৰে বলেও মন্তব্য করে মুখ্যমন্ত্রীগুলো
আনেক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে পুনৰ হহুৰেকৰ গৃহত তাল আছে আৰু হুধা পুছৰ বাবে আটক ফুলখালি কাইশব অভিনন্দনক অন্তৰধান পিকেৰ সন্ধানৰ ইটা ডিব্ৰুগড় মাৰাথন জেৰাৰ পিকে ডটৰ যেতিয়া সন্ধান পোৱা নাই তাৰ পিছতে আসলতে হুধা পুছৰ বাবে আটক কৰিছে পিকে ডটৰ ফুলখালি কাইশব অভিনন্দনক আৰু ইয়াতে উল্লেখ কৰিছে যে হুংহুত্র পোৱা নাই দিবন ডেকাৰো আৰু ঘৰত এটা তালাচী চলাই উভতিল চি আই ডি আৰু নলবাৰী কুলদীপ ৰাজবংশীৰ বাগৃহটো আৰক্ষীৰ তালাচী আৰু এতিয়ালৈকে হুংহুত্র পোৱা নাই দিবন ডেকাৰ আৰু ঘৰত তালাচী চলাই উভতিল চি আই ডি বুলি উল্লেখ কৰিছে আন এক বাতৰি আছে অসমত কোভিড আক্ৰান্তৰ মৃতকৰ সংখ্যা 625 জনলৈকে বৃদ্ধি পাইছে আৰু কৰোণাৰ ভয়ংকৰ আগ্ৰাসন ৰাজ্যত পুনৰ প্ৰাণহানি হল 17 গৰাকী লোকৰ আন এক বাতৰি আছে কোভিডৰ বিমান ৰেল যাত্ৰীৰ বাবে আছে নতুন নিয়ম আৰু চাহ উদ্যোগৰ ঋণৰ 3% সুত ৰেহাই আৰু কনিষ্টবলৰ ৰেচন 2000 টকালৈ বৃদ্ধি আৰু অৰ্থডক্স চাহ উৎপাদন কৰা বাগিচাই পাব প্ৰতি কিলোত 7 টকাকৈ হ্ৰাস সাহায্য আন এক ভয়ংকৰ বাতৰি ইয়াতে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে উচ্চ ন্যায়ালয়ত স্বাস্থ্য বিভাগৰ ভয়ংকৰ শপতনামা ৰাজ্যত নিৰ্বিবাদে বিক্ৰী হৈ আছে 43 বিধ জীৱননাশক পান মছলা এবাৰ মোৰ হাতত আছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে ৰাজ্যত কোৱাৰেণ্টাইনৰ নীতি নিয়মৰ সলনি আৰু বিমানেৰে অহা যাত্ৰীয়ে 10 দিনৰ পৰিৱৰ্তে 24 ঘণ্টা থাকিব লাগিব কোৱাৰেণ্টাইনত আৰু ছেপ্টেম্বৰ 10ত হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ কিন্তু বৃদ্ধি হৈছে মৃত্যুৰ সংখ্যা আৰু কৰোণামুক্ত লোকে বিমান বা ৰেল যাত্ৰাত কৰিব নালাগে কোভিড টেষ্ট আৰু ৰাজ্যত কোৱাৰেণ্টাইনৰ নতুন নীতি নিয়ম আচলতে নীতি নিৰ্দেশনা জাৰি কৰা হৈছে বিমানেৰে অহা যাত্ৰীয়ে 10 দিনৰ পৰিৱৰ্তে এতিয়া 14 ঘণ্টাহে থাকিব লাগিব কোৱাৰেণ্টাইনত আৰু আন এটা মন্তব্য ইয়াতে উল্লেখ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে ছেপ্টেম্বৰ 10ত হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ কিন্তু মৃত্যুৰ সংখ্যাহে বৃদ্ধি পাইছে বুলি উল্লেখ কৰে আন এক বাতৰি আছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতা আৰু গগৈৰ স্বাস্থ্য সন্দৰ্ভত এইমছৰ সঞ্চালকৰে ভিডিঅ' কনফাৰেন্স গৌৰৱ গগৈলৈ ফোন কৰি গগৈ স্বাস্থ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আন এক বাতৰি আছে বিত্তমন্ত্ৰীৰ ঘোষণা সলনি হ'ব বিটিএডিৰ নাম আৰু বিটিআৰ ৰূপে পৰিচিত হ'ব এতিয়া বড়োলেণ্ড বিটিএডিৰ গাঁও কৰ্তনৰ বাবে এতিয়া কমিটি গঠন আৰু 30 নৱেম্বৰলৈ বিটিচি নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা নাই বুলিও মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এছ আই প্ৰশ্নকাকত ফাদিলৰ জড়িত সন্ধান এতিয়া চি আই ডি ক্ৰাইম ব্ৰাঞ্চ আৰু ডিব্ৰুগড় গুৱাহাটী ডিব্ৰুগড় নলবাৰীত মাৰাথন তালাচী কিং পিন কোন আৰু হুংহুত্ৰ নাই পি কে ডট্টৰ আৰু ইয়াতে উল্লেখ কৰিছে দিবন ডেকাৰ সচলস্থিত ফ্লেটত জব্দ বহু নথি পত্ৰ আৰু কুখ্যাত ডট্টৰ ডিব্ৰুগড়ৰ শহুৰৰ ঘৰত ৰেইড আৰু খুলখালিয়েকক আটক নলবাৰীত কুলীপৰ ঘৰতো চলিল তালাচী আৰু 1.80 কোটি টকা লেনদেনৰ তথ্য উদ্ধাৰ কৰিছে আৰু অৱসৰপ্ৰাপ্ত ডি আই জি পলাল নেপাললৈ বিতৰ্কিত বিজেপি নেতাৰ নাগালেণ্ডত আত্মগোপন আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে যে এছ আই পৰীক্ষাৰ খলনায়ক কোনেই দিবন ডেকা আৰু পঞ্চায়তৰ নিযুক্তিৰ পাছতে হঠাতে কেনেকৈ ধন কুবেৰ হ'ল দিবন ডেকা বুলি উল্লেখ পাইছে আৰু ইয়াতে উল্লেখ কৰিছে বিভিন্ন বিভাগৰ নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰাৰ দায়িত্ব কিয় দিয়া হয় দিবনৰ ফাৰ্মক আৰু নাগালেণ্ডৰ চোৰাং কয়লাৰ ক'লা দাগ দিবনৰ বগা কুৰ্তাত বুলি উল্লেখ পাইছে এই বাতৰি কাকতখনত আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে জালিয়াতিত লিপ্ত প্ৰতিষ্ঠানকে কিয় নিযুক্তি পৰীক্ষাৰ ঠিকা বন পঞ্চায়ত জনসংযোগৰ পৰীক্ষাত হেতালি খেলা প্ৰাঞ্জল বৰুৱাকে এছ আই পৰীক্ষাৰ দায়িত্ব আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে মুখ খুলিছে প্ৰশ্নকাকত ফাদিলত জড়িত দালালে আৰু যোগামী বৰ্মৰ নিৰ্দেশত প্ৰাৰ্থী যোগাৰ কৰিছিল কুশল দাসে আৰু 10 প্ৰাৰ্থীৰ বিনিময়ত চাকৰি নিশ্চিত হৈছিল কুশল দাসৰ আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে ৰাজ্যত শুকুৰবাৰে নতুনকৈ 1792 ব্যক্তি কোভিড পজিটিভ আৰু মৃত্যু বিভীষিকা অব্যাহত আৰু কৰোণাত পুনৰ 17 জনৰ প্ৰাণহানি আৰু ডিমৰীয়া কলেজৰ প্ৰবক্তা কৰ্মচাৰীসহ 11 জন এতিয়া আক্ৰান্ত কৰোণাত আৰু কৰোণাৰ মাজতে ৰাজ্যজুৰি গুৰুজনাৰ আবিৰ্ভাৱ তিথি পালন ভক্তৰ আৰু নাম প্ৰসংগৰে মুখৰিত হ'ল বটদ্ৰৱা শুৱালকুছি এবাৰ মোৰ হাতত আছে আমাৰ অসম বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে যাদুৰ দৰে অন্তৰ্ধান হ'ল পি কে
আৰু প্ৰাক্তন ডিআইজিৰ সন্ধানৰ এতিয়া চি আই ডি একাধিক আৰক্ষী বিষয়া নেতা সন্দেহৰ আৱৰ্তন এখন আলোকচিত্ৰ স্থান পাইছে যিহেতু বলিউডৰ এখন জনপ্ৰিয় বোলছবি আছিল পি কে আৰু পি কেৰ আলোকচিত্ৰখনতে আচলতে পি কে ডটৰ মুখখন লগাই দিয়া হৈছে আৰু ইয়াতে উল্লেখ কৰিছে যে যাদুৰ দৰে অন্তৰ্ধান হ'ল পি কে আৰু প্ৰাক্তন ডিআইজিৰ সন্ধানৰ এতিয়া চি আই ডি আৰু একাধিক আৰক্ষী বিষয়া আৰু বহু একাধিক আৰক্ষী বিষয় আৰু নেতাও এতিয়া সন্দেহৰ আৱৰ্তত আন এক বাতৰি আছে আৰু দীপন ডেকাৰ দুটাকৈ ঘৰত আৰক্ষীৰ অভিযান আৰু প্ৰশ্নকাকত দীপনৰ ঘৰতে হৈছিল প্ৰশ্নকাকতৰ আদান প্ৰদান আৰু এখন আলোকচিত্ৰ আছে আৰু ইয়াতে উল্লেখ কৰিছে যে হেক ৰক্ষা নহ'ল ৰাম মাধৱৰ সৈতে দীপন ডেকাৰ চেলফি আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে নৱমীৰ দিনা বৰ্ডে পাতিব খুজিছিল বাতিল পৰীক্ষা পুনৰ গণ্ডগোল আমাৰ অসমৰ বাতৰি পাছতে লৰালৰিকৈ সুধৰণি আৰু নৱমীৰ দিনা দুৰ্গা পূজা যিহেতু আহি আছে আৰু নৱমীৰ দিনা বৰ্ডে পাতিব খুজিছিল যিটো এছ আই পৰীক্ষা বাতিল কৰা হৈছিলে সেই পৰীক্ষা নৱমীৰ দিনা বৰ্ডে পাতিব বিচাৰিছিল আৰু তাৰপিছতে উল্লেখ কৰিছে পুনৰ গণ্ডগোল আৰু আমাৰ অসমৰ বাতৰি পাছতে এতিয়া লৰালৰিকৈ সুধৰণি আন এক বাতৰি আছে তিনিচুকীয়াৰ কভিড চেণ্টাৰৰ ভেণ্টিলেটৰ ভাঙি পলাল হত্যাত অভিযুক্ত আৰু এয়া ঘটনা তিনিচুকীয়াৰ আৰু এই বাতৰি শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে অক্টোবৰত শিৱসাগৰ ৰঙাপৰাত উপ নিৰ্বাচন আৰু প্ৰাৰ্থী হ'ব নেকি অখিল গগৈ বুলি প্ৰশ্ন কৰিছে আৰু কি যিটো অক্টোবৰ আৰু অক্টোবৰত শিৱসাগৰ ৰঙাপাৰাত উপ নিৰ্বাচন হ'ব আৰু প্ৰাৰ্থী হ'ব নেকি অখিল গগৈ বুলি ইয়াতে এটা প্ৰশ্ন কৰিছে আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে বি টি এ ডিত নিৰ্বাচন নাপাতে কিয় আৰু এতিয়া ক্ষুব্ধ হৈ পৰিছে হাগ্ৰামা মহিলাৰী আৰু 28 নৱেম্বৰৰ পূৰ্বেই ভোটৰ দাবীত এতিয়া বড়োভূমিত ধৰ্ণা বিক্ষোভ আৰু শোভাযাত্ৰা আৰু 30 নৱেম্বৰলৈকে নিৰ্বাচন সম্ভৱ নহয় বুলি কিন্তু মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আন এক বাতৰি ইয়াতে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে গুৱাহাটীমুখী 5 কোটি টকাৰ ড্ৰাগছসহ আটক কৰিবলৈ সক্ষম হৈছে 3 ধৃতক আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে তৰুণ গগৈ স্বাস্থ্যৰ উন্নতি হৈছে আৰু এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তেওঁ কৈছে যে তৰুণ গগৈ স্বাস্থ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ স্বাস্থ্যৰ কিছু উন্নতি হৈছে আৰু বহিৰাগতৰ বাবে শিথিল কোভিড বিধি আৰু বিমান যাত্ৰীৰ 10 দিনীয়া হোম কোৱাৰেণ্টাইন প্ৰত্যাহাৰ আৰু এতিয়া এই হোম কোৱাৰেণ্টাইন 10 দিনৰ পৰিৱৰ্তে 24 ঘণ্টা আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে আই পি এল যোৱা আৰু বেৰিয়া ভাতৃদ্বয়ৰ জেপত সোমাই আছে আৰক্ষীৰ বহুজন আৰু যোৰহাটৰ বাগিচাই বাগিচাই ডাবল গুটি নিৰ্বিকাৰ এতিয়া আৰক্ষী প্ৰশাসন আৰু আই পি এলৰ যোৱাৰ এটা বাতৰি শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখন আৰু বেৰিয়া ভাতৃদ্বয়ৰ জেপত বহু ওজন আৰক্ষী সোমাই আছে বুলি ইয়াতে উল্লেখ কৰা হৈছে এখন আলোকচিত্ৰ আছে আৰু ইয়াতে উল্লেখ কৰিছে কৃষক বিৰোধী কৃষি বিলৰ বিৰুদ্ধে এতিয়া উত্তাল গুৱাহাটীৰ ৰাজপথ আৰু এই দৃশ্য শুকুৰবাৰৰ আৰু কৃষক বিৰোধী কৃষি বিলৰ বিৰুদ্ধে এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল গুৱাহাটী মহানগৰীত আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে যতীনৰ চকীত বহিল সুমন হৰিপ্ৰিয়া বুলি উল্লেখ কৰিছে আৰু নায়কক পাৰ্টীৰ কামত দায়িত্ব আৰু ৰাজ্যিক চলচ্চিত্ৰৰ উন্নয়ন বিত্ত নিগমৰ অধ্যক্ষ পদৰ দায়িত্ব দিয়া হৈছে এতিয়া সুমন হৰিপ্ৰিয়াক আৰু তাৰপিছতে আচলতে আমাৰ অসমৰ এই বাতৰি শিৰোনাম দখল কৰিছে ইয়াতে উল্লেখ কৰিছে যে যতীন বৰাৰ চকীত এতিয়া বহিল সুমন হৰিপ্ৰিয়া আৰু নায়কক পাৰ্টীৰ কামৰ দায়িত্ব দিয়া হৈছে আন এক বাতৰি আছে আজি দীপিকা চাৰাক জেৰা আৰু এন চি পিৰ কুপদৃষ্টিত কৰণ জোহৰো আৰু সুখৰ দিনত আচলতে এখন আলোচিত আছে সুখৰ দিনত মেনেজাৰ কৰিশ্মা প্ৰকাশৰ সৈতে দীপিকা আৰু যিহেতু আজি এন চি বিয়ে জেৰা কৰিব বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী দীপিকা পাডুকন আৰু ছাৰা আলী খানক আৰু সেই বাতৰিৰ শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত এবাৰ মোৰ হাতত আছে দ্য আছাম ট্ৰিবিউন আৰু ইয়াতে উল্লেখ কৰিছে 3-phase পোলছ ইন বিহাৰ ফ্ৰম অক্টোবৰ 28 এণ্ড কাউণ্টিং অন নৱেম্বৰ 10 লগতে এইমছ ডক্টৰ 2 এক্সামাইন তৰুণ গগৈ আন এটা বাতৰি স্থান পাইছে আছাম নাগালেণ্ড এগ্ৰি টু টেক ষ্টেপছ টু মেইনটেইন পিচ ইণ্টাৰ ষ্টেট বৰ্ডাৰ এৰিয়াছ আৰু ন' লিড ইয়েট ইন কুৱেশ্যন পেপাৰ লীক কেছ আন এক বাতৰি আছে আছাম ৰিপৰ্ট 73% নিউ ৰিকভাৰী কেছেছ আৰু এয়া আছিল ৰাজ্য কেইখনৰ আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি বাতৰি শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ